লকডাউনে বাৰুকৈ প্ৰভাৱ পেলাইছে কৃষি ক্ষেত্ৰটো। দ্বিতীয় পঞ্জাৱ ৰূপে খ্যাত সোণাপুৰ ৰাজহ চক্ৰৰ অন্তৰ্গত মালৈবাৰী অঞ্চলৰ কৃষকে দিছে মোৰে কপালে হাত, কিয়নো এই সময়তে আৰম্ভ হয় পথাৰৰ পৰা বড়ো ধান চপোৱাৰ। উল্লেখ্য যে এপ্ৰিল মাহৰ পৰা আগমন ঘটে বিভিন্ন জিলাৰ বনুৱা মালৈবাৰী অঞ্চললৈ, কিন্তু এইবেলি সোণোৱালী ধাননিডৰাৰ ওচৰ চাপি হতাশ হৈ পৰিছে কৃষক, কাৰণ বিস্তীৰ্ণ কৃষিডৰা চপাবলৈ অহা নাই আন ঠাইৰ বনুৱা। ইয়াৰ ফলত বিকল্প উপায়ৰ সন্ধানত নামি পৰিছে কৃষক। এই ক্ষেত্ৰত যথাযোগ্য কাৰ্যপন্থা গ্ৰহণ কৰিবলৈ চৰকাৰক অনুৰোধ জনাইছে মালৈবাৰীৰ কৃষিজীৱী ৰাইজে, অন্যথা পথাৰতে নষ্ট হ'ব পকা ধান আৰু বিস্তৰ ক্ষতিৰ সন্মুখীন হ'ব কৃষক। আৰু লকডাউনৰ কাৰণে ইমান এটা মানে দিগদাৰ হৈছে। সকলোৰে ইয়াত খেতি আছে, মোটামুটি 4-5 বিঘা, কিছুমানৰ 10 বিঘা আছে, কিছুমানৰ 20 বিঘা আছে, এনেকৈ সকলোৰে খেতি আছে। এতিয়া কাৰ খেতি কোনে কাটিব? আমাৰ এই অঞ্চলৰ দিশপুৰ সমষ্টিৰ পূব অংশত ইৰিগেশ্যন ছিষ্টেমত 27টা পাম্প চেণ্টাৰত প্ৰায় 20,000 বিঘা মাটিৰ খেতি আছে, বড়ো খেতি। আৰু এই সময়ত প্ৰায় 1-10 দিনৰ ভিতৰত খেতি কাটিব হ'ব। যদি চৰকাৰে লকডাউনটো অলপ শিথিল কৰি আমাৰ নলবাৰী, বাক্সা, বৰপেটা ডিষ্ট্ৰিক্টৰ মানুহখিনি আহিব পৰা কৰি নিদিয়ে, তেতিয়াহ'লে খেতিয়কৰ যথেষ্ট অসুবিধা হ'ব। আৰু এই খেতি ঋণ লৈ কৰা হৈছে বেংকৰ পৰা, কৃষি লোন, গতিকে চৰকাৰে যাতে অলপ শিথিল কৰি দিয়ে মানুহখিনি আহিব পৰা কৰি, আৰু তেতিয়াহ'লে কৃষকখিনিয়ে বাচিব, আৰু এইটো আমাৰ চৰকাৰৰ ওচৰত অনুৰোধ। সোণাপুৰৰ পৰা চন্দন মালাকাৰ, প্ৰতিবেদক, টাইম লাইন অসম।